যুদ্ধভূমি ইজৰাইল সংকটৰ সময়ত আজি একত্ৰিত হৈছে ইজৰাইলৰ জনতা দেশপ্ৰেম জাতিপ্ৰেমে উঠলি উঠিছে ইজৰাইলবাসীৰ মাজত আকাশমাৰ্গেৰে গাজা ষ্ট্ৰীপত নিৰবিচ্ছিন্ন আক্ৰমণ চলাই গৈছে ইজৰাইলে হামাছে অতৰ্কিতে কৰা আক্ৰমণৰ প্ৰত্যুত্তৰ দিছে ইজৰাইলে এক বৃহৎ যুদ্ধৰ বাবে সাজু হৈছে ইজৰাইল যুদ্ধৰ কথা ঘোষণা কৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে তেনে সময়তে ইজৰাইলত এতিয়া দেখিবলৈ পোৱা হৈছে বিশেষ দৃশ্য যুদ্ধৰ বাবে সাজু হৈছে সকলো যুদ্ধৰ বাবে ইজৰাইলৰ প্ৰতিজন লোকেই সাজু হৈ উঠিছে কেৱল সেনাবাহিনীয়ে নহয় সৰ্বসাধাৰণ জনতায়ো আজি এই যুদ্ধৰ প্ৰতি আগবঢ়াইছে মুকলি সমৰ্থন যুদ্ধভূমি ইজৰাইলত এতিয়া এনেকুৱা কিছু দৃশ্য ভাইৰেল হোৱা পৰিলক্ষিত হৈছে সেনাবাহিনীত কৰ্মৰত লোকসকল আজি ওলাই আহিছে যুদ্ধৰ বাবে আৰু তেনে সময়তেই আত্মীয় স্বজন পৰিয়ালৰ লোক সকলোৱে মিঠাই খুৱাই যুদ্ধৰ বাবে আগবঢ়াই দিছে আপোনজনক হাতে হাতে ইজৰাইলৰ পতাকা লৈ সেনাবাহিনীক উৎসাহিত কৰিছে ইজৰাইলৰ জনতাই আনহাতে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে যি যুদ্ধৰ কথা ঘোষণা কৰিছে এই ঘোষণাক সম্পূৰ্ণ সমৰ্থন আগবঢ়াইছে ইজৰাইলৰ জনতাই প্ৰসংগক্ৰমে উল্লেখ কৰিব লাগিব যে এটা সময়ত একাংশ লোকে ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীৰ বিৰোধিতা কৰি আহিছিল বিভিন্ন ধৰণৰ লুণ্ঠন কেলেংকাৰীৰ অভিযোগত ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীক অপসৰণৰ দাবীৰে ৰাজপথো কঁপাইছিল ইজৰাইলৰ জনতাই কিন্তু আজি সকলো একত্ৰিত হৈছে এই সংকটৰ সময়ত বিপদৰ সময়ত আনকি এটা সময়ত বেঞ্জামিন নেতানেহুৰ বিৰোধিতা কৰা সেই সকলো লোকে আজি একে শাৰীত থিয় হৈছে যুদ্ধৰ পক্ষত থিয় হৈছে বেঞ্জামিন নেতানেহুৰ পক্ষত থিয় হৈছে কেৱল ইমানেই নহয় বিশ্বৰ বিভিন্ন প্ৰান্তত থকা ইহুদী যুৱ প্ৰজন্ম আজি বিশ্বৰ বিভিন্ন প্ৰান্তত থকা ইহুদী যুৱকসকলো ওলাই আহিছে দেশলৈ দেশৰ এই বিপদৰ সময়ছোৱাত নিজকে সমৰ্পিত কৰিছে দেশৰ প্ৰতি জাতিপ্ৰেম দেখুৱাই দেশপ্ৰেম দেখুৱাই আজি স্বগৃহত উপস্থিত হৈছে বিশ্বৰ বিভিন্ন প্ৰান্তত থকা ইহুদী যুৱকসকল হামাছৰ বিৰুদ্ধে পেলেষ্টাইনৰ বিৰুদ্ধে এই যুঁজত অৱতীৰ্ণ হ'বলৈ নিজকে সমৰ্পণ কৰিবলৈ ওলাই আহিছে যুৱ প্ৰজন্ম ইজৰাইলে হামাছৰ ঘাটি উৎখাত কৰিবৰ বাবে আকাশমাৰ্গেৰে চলাই গৈছে যুদ্ধ ঠিক তেনেদৰে স্থলপথেৰেও এই যুদ্ধ আগবঢ়াই নিয়াৰ বাবে অগ্ৰসৰ হৈছে ইজৰাইল গাজা ইজৰাইল সীমান্তত মোতায়েন কৰা হৈছে সেনাবাহিনী সমান্তৰালকৈ ৱেষ্ট বেংক আৰু ইজৰাইল সীমান্ততো এতিয়া অভিযান আৰম্ভ কৰিছে ইজৰাইল সেনাই আৰু তাতেই সহযোগ কৰিবলৈ এতিয়া ইজৰাইলৰ যুৱ সমাজ যুৱ প্ৰজন্ম ওলাই আহিছে এই যুদ্ধত নিজকে সমৰ্পণ কৰিবলৈ যুদ্ধভূমি ইজৰাইলত এতিয়া এনেদৰেই বিপদৰ সময়ত একত্ৰিত হৈছে ইজৰাইলৰ জনতা